8 tips to prevent urine infection. Hello bondhokol, aji ami eta guruttopurno bishoy loi apnalokor osolai jibon dokol aji ami prosabor jolapura aru sankromon rodh korar atta tipsor kotha apnalokor logot alochona korim. Bondhokol projonto aji ami mohila kolor urine infectionor kotha kom. Mohila kolor ei peshab jolapura kora ba peshabor sankromon khub beshi ko hoy. Bondhokol prothomote mu apnalok eta kotha koi thobo hoisu. Mohila kolor peshab kora jidal noli he dal purukhor tulonat bahut chuti hoy. Jar karone mohila kolor ei urine infection খুব বেশিকৈ হয় পেশাব জ্বলাপোৰা কৰা গা বেয়া লগা কাম বন কৰিবলৈ ইচ্ছা নোযোৱা এনেকুৱা ধৰণৰ বিভিন্ন সমস্যাই মহিলাসকলক দেখা দিয়ে চ' বন্ধুসকল মই আজি যিকেইটা টিপছৰ কথা ক'ম সেই টিপছকেইটা যদি আপোনালোকে মানিব পাৰে তেনেহ'লে আপোনালোকৰ এই ইউৰিন ইনফেকশ্যন বা পেশাব জ্বলাপোৰা কৰা বা পেশাবৰ সংক্ৰমণৰ সকলো সমস্যা একেবাৰে দূৰ হৈ যাব চ' বন্ধুসকল আহক আমি বেছি দেৰি নকৰি সেই টিপছকেইটাৰ কথা আপোনালোকৰ লগত আলোচনা কৰোঁ প্ৰথম টিপছটো হ'ল প্ৰতিদিন আপোনালোকে আঠৰ পৰা দহ গ্লাছ পানী খাব যদি আপোনালোকে এটা ডাঙৰ গ্লাছেৰে প্ৰতিদিন যদি আঠৰ পৰা দহ গ্লাছ পানী খাব পাৰে তেনেহ'লে আপোনালোকৰ ইউৰিন ইনফেকশ্যন হোৱাৰ চান্স একেবাৰে কমি যাব দুই নম্বৰ টিপছটো হ'ল আপোনালোকে বহুত দেৰিলৈ পেচাব হোল্ড কৰি নাৰাখিব এনেকুৱা বহুত মানুহ আছে যিয়ে বহু সময়লৈ পেচাব লাগিলেও তেওঁলোকে ধৰি ৰাখে বিশেষকৈ মহিলাসকলৰ এটা ডাঙৰ সমস্যা হ'ল তেওঁলোকে য'তে ত'তে পেচাব কৰিব নোৱাৰে যাৰ কাৰণে তেওঁলোকৰ খুব সোনকালে পেচাবৰ ইনফেকশ্যন হয় চ' আপোনালোকে যিমান পাৰে সোনকালে যাতে পেচাব কৰাৰ চেষ্টা কৰিব তিনি নম্বৰ টিপছটো হ'ল আপোনালোকে গোটেই কমেও চাৰি ঘণ্টাৰ মূৰে মূৰে এবাৰ পেচাব কৰিবলৈ চেষ্টা কৰিব যিমান সোনকালে আপোনালোকৰ পেচাব থলি বা ব্লাডাৰটো খালী কৰিব পাৰে সিমানেই আপোনালোকৰ পেচাবৰ ইনফেকশ্যন হোৱাৰ চান্সটো কমি যায় চাৰি নম্বৰ টিপছটো হ'ল আপোনালোকে টয়লেট যোৱাৰ পিছত সন্মুখৰ পৰা পিছলৈকে আপোনালোকৰ সকলো ঠাইখিনি ভালকৈ যাতে চাফা কৰে যদি আপোনালোকৰ সেই অংশবিলাক যদি ভালকৈ ক্লিন হৈ থাকে তেনেহ'লে আপোনালোকৰ ইউৰিন ইনফেকশ্যন হোৱাৰ চান্স একেবাৰে কমি যাব পাঁচ নম্বৰ টিপছটো হ'ল আপোনালোকে গা ধোওঁতে আপোনালোকৰ প্ৰাইভেট পাৰ্টছবিলাক খুব ধুনীয়াকৈ চাবোনেৰে চাফা কৰিব ছয় নম্বৰ টিপছটো হ'ল আপোনালোকৰ সেই প্ৰাইভেট অংশবিলাকত যিকোনো ক্ৰীম বা আপোনালোকে চেণ্ট ব্যৱহাৰ নকৰিব কাৰণ এইবিলাকৰ জৰিয়তে আপোনালোকৰ ইনফেকশ্যন হোৱাৰ চান্স বহুখিনি বাঢ়ি যায় সাত নম্বৰ টিপছটো হ'ল আপোনালোকৰ আণ্ডাৰ গাৰ্মেণ্টছবিলাক লুজ পিন্ধিব যিবিলাক মানুহে খুব টাইট আণ্ডাৰ গাৰ্মেণ্টবিলাক পিন্ধে তেওঁলোকৰ ইনফেকশ্যন হোৱাৰ চান্সো খুব বাঢ়ি যায় আঠ নম্বৰ আৰু একেবাৰে গুৰুত্বপূৰ্ণ টিপছটো হ'ল আপোনালোকৰ আণ্ডাৰ গাৰ্মেণ্টবোৰ কেতিয়াও তিতি থকা বা ভিজি থকা অৱস্থাত নিপিন্ধিব এনেকুৱাকৈ যদি পিন্ধে আপোনালোকৰ ইনফেকশ্যন হোৱাৰ চান্স বহুখিনি বাঢ়ি যাব চ' বন্ধুসকল এই ভিডিঅ'টোৰ শেষত মই আপোনালোকক এটা বনাছ টিপছ দিব খুজিছোঁ মহিলাসকলে মিলন কৰি উঠি আহি লগে লগে পেচাব কৰিব লাগে বন্ধুসকল এই কথাটো মই আগৰ ভিডিঅ'বিলাকতো কৈছোঁ যে যদি মহিলাবিলাকে মিলন কৰি উঠিয়েই লগে লগে পেচাব কৰে তেনেহ'লে আপোনালোকৰ ইউৰিন ইনফেকশ্যন হোৱাৰ চান্স বা ইউৰিন জ্বলাপোৰা কৰাৰ চান্স একেবাৰে কমি যাব চ' বন্ধুসকল এইটোৱে আছিল এইট টিপছ টু প্ৰিভেণ্ট ইউৰিন ইনফেকশ্যন যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে এই ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপুনি আমাৰ এই চেনেলত নতুন তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ মই এনেকুৱা ধৰণৰ স্বাস্থ্য সম্পৰ্কীয় নতুন নতুন তথ্য প্ৰতিদিন আপোনালোকক দি থাকোঁ থেংক ইউ